Hello everyone, মই কহিপিয়া মোৰ চেনেললৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো। আজি মই ঔটেঙা আচাৰ কেনেকৈ বনাও আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। বলকচোন ভিডিঅ'টো স্কিপ নকৰাকৈ আগলৈকে চাই থাকিব, মইনো কেনেকৈ ঔটেঙা আচাৰ বনাওঁ। তিনিটামান ঔটেঙা কাটি লৈছোঁ, কাটি লৈ বইল কৰিলোঁ। বইল কৰি তিনিদিনমান ৰ'দত শুকুৱালোঁ হালধি দি। এতিয়া ভাজিম, চাই থাককচোন ভিডিঅ'টো। কেৰাহীখন গৰম হ'বলৈ দিছোঁ। এতিয়া কেৰাহীখনত পাঁচফোৰণ কেইটামান দি দিছোঁ, বেছি দিয়া নাই। পাঁচফোৰণ মই ঔটেঙা চাই দিছোঁ জোখত, বেছিকৈ দিলে তিতা হ'ব, সেইটো কাৰণে মই কমকৈ দিছোঁ। আপোনালোকৰ ঔটেঙা জোখত দিব কিমানটো, কিমানখিনি ঔটেঙা আছে। মই ঔটেঙা তিনিটা, যিহেতু মই এইকাৰণে পাঁচফোৰণ অলপ কমকৈ দিছোঁ। এতিয়া এইখিনি ভালকৈ ভাজি ল'ম। পাঁচফোৰণখিনি ভাজি হৈ গ'ল, বেছি ভাজিলে তিতা হ'ব যিহেতু ৰঙচুৱা হৈ গ'ল। এতিয়া মই গেছটো বন্ধ কৰি দিওঁ। এতিয়া মিঠাতেলখিনি গৰম কৰি লওঁ। তেলখিনি ভালকৈ পাক অহালৈকে গৰম কৰি থাকিম। মছলা ভাজি লওঁ। মছলাখিনি এতিয়া গুড়িকৈ খুন্দি ল'ম। এফালে শুকান জলকীয়া গুড়ি খুন্দি থোৱা আছিলে, শুকান জলকীয়া গুড়ি আছে। এফালে পাঁচফোৰণ খুন্দি আছে। তেলখিনি এতিয়া ধুনীয়াকৈ পাক হৈ গৈছে। ইয়াত এতিয়া ঔটেঙাখিনি দি দিম। আপোনালোকে চাই থাককচোন ভিডিঅ'টো আগলৈকে। এতিয়া ঔটেঙাখিনি দি দিছোঁ। ঔটেঙাখিনি ভালকৈ তেলখিনি সোমোৱাই যোৱাকৈ লৈ ভালকৈ মিলাই লৈছোঁ। এতিয়া পাঁচফোৰণখিনি দি দিছোঁ। পাঁচফোৰণ দিয়া হৈ গ'ল। এতিয়া শুকান জলকীয়া গুড়ি দি দিম। এতিয়া ভালকৈ আমি ভালকৈ মিলাই ল'ম গোটেই বস্তুখিনি। এতিয়া আমি ইয়াত নিমখ দিম। আপোনালোকে সোৱাদ অনুসৰি দিব নিমখ। গোন্ধটোতে খাওঁ খাওঁ লাগি গৈছে, ধুনীয়া গোন্ধ আহিছে। মছলাখিনি দিয়াৰ পাছত ভালকৈ লৰাই থাকিব লাগিব। গেছটো কমতে আমি দি পিনে ভাজি আছোঁ। অলপ কমকৈ দি পিনে ভাজি থাকিব, নহ'লে তলত লাগি যাব পাৰে, সেইটো কাৰণে অলপ কমকৈ দি ল'ব। দহ মিনিটৰ কাৰণে আমি ভাজি থাকিব লাগিব। এনেকৈ ভালকৈ লৰাই থাকিব লাগিব সঘনাই। এতিয়া আমাৰ আচাৰখিনি বনোৱা হৈ গৈছে ঔটেঙা।
এতিয়া ঠান্ডা হবলৈ দিম গেছৰ ওপৰতে গেছটো এটা বন্ধ কৰি দিম ঠান্ডা হোৱাৰ পিছত এতিয়া প্লাষ্টিকৰ আচাৰ বয়ম এটাতে এতিয়া আচাৰখিনি ভৰাই থব লৈছোঁ চাওকচোন কিমান ধুনীয়া কালাৰ উঠিছে দেখিয়ে খাওঁখা লাগি গৈছে এনেদৰে বনালে আপুনি একেদিনাখনিয়ে আচাৰ খাব পাৰিব এইখিনি আপুনি আজিয়ে খাওঁ বুলি ক'লে আজিয়ে খাব পাৰিব সম্পূৰ্ণ আচাৰখিনি ভৰাই হৈ গ'ল আপোনালোকক এতিয়া ওচৰৰ পৰা দেখাব বিচাৰিছোঁ চাওকচোন কিমান ধুনীয়া কালাৰ উঠিছে এনেদৰে আপুনি বনালে কেইদিনাখনেই খাব পাৰিব মই আপোনালোকক ঢাকনখন খুলি এবাৰ দেখাব বিচাৰিছোঁ চাওকচোন ঢাকনখন খোলাৰ পিছত দেখিছেনে কিমান ধুনীয়া কালাৰ উঠিছে দেখি খাওঁ খাওঁ লাগিছেনে আপোনালোকৰ মোৰ কিন্তু গোন্ধতে খাওঁ খাওঁ লাগি গৈছে সহজ এটা পদ্ধতিৰে ঔটেঙা আচাৰ মইনো কেনেকৈ থওঁ আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আকৌ নতুন এটা ভিডিঅ' লগ পোৱা আশাৰে আজিলৈ বাই বাই